আসুর প্রাক্তন সভাপতি দীপাঙ্কর কুমার নাথ আজি বিজেপি জয়েন করব আর ইয়াকে লই সমগ্র অসমতে তীব্র প্রতিক্রিয়া সৃষ্টি হয়েছে। আর মই সদৌসম ছাত্র সন্থার সাধারণ সম্পাদক শঙ্করজ্যোতি বৰুৱাৰ লগত আছো। প্রথমতে আপনারপরা মই প্রতিক্রিয়া জানি বিচারিম। দীপাঙ্কর কুমার নাথ আসুর প্রাক্তন সভাপতি আছিল, আজির প্রায় এবছর তিন মাস আগতে ছাত্র সন্থার মজিয়া ত্যাগ করেছে। আর শেহতাকৈ আমি গম পালো যে বিজেপিত তেখেতে যোগদান করবর কারণে যুঁজা করেছে আর শেহতাকৈ নিজেও ব্যক্তিগতভাবে এই কথাটা প্রকাশ করেছে। আমি ছাত্র সন্থার পরিয়াল হিসাবে আমি খুব মর্মাহত হয়েছো। অন্তত এইগৰাকী ব্যক্তিয়ে এনেকুৱা এটা কাম কৰিব বুলি কেতিয়াও ভবা নাছিলোঁ, যিটো আটাইতকৈ লজ্জাজনক কাম হৈছে। আৰু যিটো আমি জাতিটোতো বাদে দিয়ক, আমি ছাত্ৰ সন্থাৰ কৰ্মীসকলে কথাটো আশা কৰা নাছিলোঁ। আৰু প্ৰথম কথা হৈছে যে দীপাঙ্কৰ কুমাৰ নাথে বিভিন্ন সময়ত কৈ আহিছে যে ছাত্ৰ সন্থাৰ সভাপতি সম্পাদকৰ লগত বৰ্তমানৰ নেতৃত্বৰ লগত আলোচনা কৰি যাম এনেকুৱা ধৰণৰ এটা কথা কৈ আহিছে। সেইটো পূৰ্বতে কোৱা কথা, কিন্তু বৰ্তমান সময়ত চলি আছে। আমি এটা কথা স্পষ্টকৈ কৈছোঁ, তেওঁ ৰাজনীতিত যোগদান কৰিব, তেওঁ ব্যক্তিগত জীৱনত কি কৰিব ছাত্ৰ সন্থাৰ সভাপতি সম্পাদক বা কোনো কর্মকর্তার লগত আলোচনা করা নাই। প্রত্যাহ্বান জানাইছো আমি, যদি আলোচনা করেছে তেখেতর যদি সৎ সাহস আছে কক কেতিয়া আলোচনা করেছিল। আর যদি আলোচনা করলে হেতেন আমি স্পষ্টকৈ কলো হেতেন রাজনীতি করব নালাগে বলে কলো হেতেন, কারণ এটা রাজনীতি করা আর বয়স নাই। আপনার সকলে জানে এইগৰাকী ব্যক্তিয়ে যিটো কাম করেছে সমগ্র ছাত্র সন্থার সত্তাটুক আসলতে প্রশ্নমানৰ সন্মুখীন হৈছোঁ আমি। আমি এতিয়া ছাত্র সন্থার তৃণমূলৰ কর্মকর্তার পৰা আমিলৈকে আমি রাইজৰ ওচৰলৈ গলে প্রশ্নৰ সন্মুখীন, আপোনালোকৰ সন্মুখত প্রশ্নৰ সন্মুখীন। রাইজে এতিয়া আমাক বিশ্বাসঘাতকতার দৃষ্টিৰে আমাক চাবলৈ আৰম্ভ কৰিব, কারণ এইগৰাকী ব্যক্তিয়ে যিটো বিশ্বাসঘাতকতা কৰিছে এইটো ইতিহাসৰ আটাইতকৈ শ্রেষ্ঠ বিশ্বাসঘাতকতা হৈছে। কারণ যিগৰাকী ব্যক্তিয়ে কা আন্দোলনৰ নেতৃত্ব দিছিল আৰু তেখেত আৰু লুৰিণজ্যোতি গগৈয়ে যেতিয়া কা আন্দোলনৰ নেতৃত্ব দিছিল, আমি তেতিয়া জিলা ছাত্র সন্থাত আছিলোঁ। জিলা ছাত্র সন্থার থাকি আমি কা আন্দোলনটোক আগবঢ়াই লৈ যাবলৈ চেষ্টা কৰিছিলোঁ। সেই সময়ত তেখেতে গোৱালপাৰাৰ পৰা ডিঙিৰ শিৰ ফুলাই ফুলাই দল কৰিব লাগে, বিকল্প দল কৰিব লাগে বুলি কৈছিল। বিকল্প দলৰ দল খোলাত তেখেতে মুখ্য ভূমিকা লৈছিল, ছাত্ৰ সন্থাৰ মজিয়াত থাকি অৰাজনৈতিক চৰিত্ৰটো কলুষিত কৰি। তাৰপিছত গোটেইখিনি কি কি কৰিলে আপোনালোকে সকলোৱে জানে। এতিয়া আকৌ সেইগৰাকী ব্যক্তিয়ে ছাত্ৰ সন্থা মজিয়াত ত্যাগ কৰাৰ পিছত বিজেপিত যোগদান কৰিছে। ইয়াতকৈ লজ্জাজনক, ইয়াতকৈ আচলতে জাতিৰ গাদ্দাৰ মানুহ আমি আগতেও দেখা নাই আৰু চাগে ভৱিষ্যতেও নেদেখিবলৈ ভগৱানৰ ওচৰত আমি প্ৰাৰ্থনা জনাইছোঁ। গতি এইগৰাকী ব্যক্তিক এটা কথা কব বিচাৰিছোঁ, আমি ছাত্ৰ সন্থাৰ তৃণমূল পৰ্যায়ৰ পৰা আমাৰলৈকে আমি এটা কথা অনুভৱ কৰিছোঁ, দীপাঙ্কৰ নাথ বুলি ক'লে কোনে চিনি পায়? দীপাঙ্কৰ নাথৰ শেষত যদি প্ৰাক্তন আছু নেতা বা আছুৰ প্ৰাক্তন সভাপতি বুলি যদি ডেজিগনেশ্যনটো নাথাকে, দীপাঙ্কৰ নাথ এটা ডাঙৰ শূন্য। গতিকে এই শূন্যটো ক'ৰবাত গৈ পেলাই যোগ হওক বিয়োগ হওক পূৰণ হওক, তাত আচলতে কাৰো একো ক্ষতি নহয়। গতিকে এই শূন্যটোক লৈ আমি ইমান চৰ্চা কৰি থাকিব বিচৰা নাই। কোনোবাই কৈ আছে পুত্তলিকা দাহ কৰিব লাগে সমগ্ৰ অসমত, এই কামটো আমি কৰিব বিচৰা নাই, কাৰণ আমি ছাত্ৰ সন্থাই সমগ্ৰ অসমত তৃণমূল কৰ্মীসকলে যিমানেই তেখেতৰ পুত্তলিকা দাহ কৰি প্ৰতিবাদ কৰিম বিজেপিৰ ওচৰত তেখেতৰ মূল্য বাঢ়ি যাব। গতিকে কি কাৰণত আমি তেখেতক হিৰো বনাব লাগে? আমি হিৰো বনাবলগীয়া একো তেখেতৰ কাৰণ বিচাৰি পোৱা নাই। গতিকে পাঁচগৰাকী আন্দোলন কৰোৱাই কা আন্দোলনৰ নেতৃত্ব দি পাঁচগৰাকীক শ্বহীদ কৰাইছে। সেই পাঁচগৰাকী শ্বহীদৰ পৰিয়াল, পাঁচগৰাকী শ্বহীদৰ আত্মাই তেখেতক আচলতে যি অভিশাপ দিব লাগে দিব, অসমৰ জাতিয়ে যি অভিশাপ দিব লাগে দিব, আমাৰ ছাত্ৰ সন্থাৰ তৃণমূল পৰ্যায়ৰ কৰ্মীৰ পৰা আমাৰলৈকে যিসকলে যিমানেই প্ৰশ্নৰ সন্মুখীন হ'ম, ৰাইজৰ পৰা আমি যিমানেই কঠোৰ প্ৰশ্নৰ সন্মুখীন হ'ম সিমানেই তেখেতৰ প্ৰতি অভিশাপ যাব। গতিকে আমি এটা কথা কৈছোঁ যে দীপাঙ্কৰ কুমাৰ নাথে যিটো পাভলুটি মাৰিছে, তেখেতে এটা দলৰ জন্ম দি জাতীয়তাবাদৰ কথা কৈ আঞ্চলিকতাবাদৰ কথা কৈ এবছৰ তিনি মাহতে যিটো পাভলুটি মাৰি এই বিজেপি দলত যোগদান কৰিছে, এনেকুৱা পাভলুটি মৰা মানুহ, এনেকুৱা আচলতে বিশ্বাসঘাতকতা কৰা মানুহ আমি জীৱনত কেতিয়াও দেখাও নাই আৰু ভৱিষ্যতে যাতে নেদেখোঁ তাৰ কাৰণে আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। আৰু এইগৰাকী ব্যক্তিক আমি প্ৰত্যাহ্বান জনাইছোঁ যে ছাত্ৰ সন্থাৰ কোনো কৰ্মকৰ্তাৰ লগত তেখেতে কেতিয়াও আলোচনা কৰি যোৱা নাই, কাৰণ এইগৰাকী যথেষ্ট জ্যেষ্ঠ ব্যক্তি। আমি যেতিয়া জন্ম হোৱা নাছিলোঁ তেতিয়াই তেখেতে ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতি কৰা মানুহ। গতিকে এইগৰাকী মানুহে ছাত্ৰ সন্থাৰ সত্তাটোৰ লগত কি ধৰণে ব্যৱহাৰ কৰিব লাগে, জাতিটোৰ লগত কি ধৰণে কথা বতৰা পাতিব লাগে, জাতিটোক কেনেকৈ বিশ্বাসঘাতক কৰিব নালাগে, এই কথা বতৰাবিলাকতো শিকাবলগীয়া কোনো প্ৰশ্ন নাই। গতিকে আমি কৈছোঁ দীপাঙ্কৰ নাথ আছু অবিহনে এটা ডাঙৰ শূন্য বিজেপিলৈ গৈছে। জাতিটোক বাদ দি গাদীৰ স্বাৰ্থত যদি বিজেপিলৈ গৈছে, ৰাইজৰ অভিশাপ আছে ছাত্ৰ সন্থাৰ কৰ্মকৰ্তাসকলে আজিৰ পৰা পাই থকা ৰাইজৰ প্ৰশ্নবাণৰ এই কথা বতৰাবিলাকৰ অভিশাপ আছে, কেতিয়াও তেখেতৰ অভিসন্ধি সফল নহয় এই কথাটো স্পষ্ট। আৰু এই কথাটো সময়ে তেখেতক শিক্ষা দিব, জাতিয়ে এই কথাটো প্ৰত্যক্ষ কৰিব। জ্ঞাপন কৰিছিলোঁ আৰু এই আছিল আছুৰ সাধাৰণ সম্পাদক শঙ্কৰজ্যোতি বৰুৱা, আৰু তেখেতে এইদৰে প্ৰতিদিন টাইমৰ আগত প্ৰতিক্ৰিয়া ব্যক্ত কৰে।